आइडेंटिफाई करने से पहले अगर हम ज्यादा बात करेंगे तो फिर वो इश्यू बन जाएगा बोल के हम लोग ने साइलेंटली ये काम किया है। लेकिन आप लोग जो पूछ ही रहे हैं तो आप इसलिए मैं ये इंडिकेशन दे रहा हूं, असम सरकार से हमने बात किया है कि वो आइडेंटिफाई करे असम के कोई जगह में मदद करे। असम और अरुणाचल हम सब भाई भाई हैं तो आप हमारा मदद करें। असम में भी प्रेशर तो है हम जानते हैं, लेकिन असम के मुख्यमंत्री हिमंत बिस्व शर्मा जी से भी बात किया, होम मिनिस्टर अमित शाह जी ने भी बात किया है कि किसी तरह से कहीं जगह ढूंढ के चकमा हाजुंग को सेटल कराने में हमारा मदद करे। मैं तो यू कहने ना जे बहा बोले डॉक्टर हिमंत बिस्व शर्मा डांगरिया पूरा चकमा हाजुंग बहा बोले तो कहें नहीं। मैं एपील कर বেলেগ বেলেগ ষ্টেটত বি এটা অপশ্যন বিচাৰিলে ভাল। বুজাত কিবা অসুবিধা হৈছে নেকি? চিনোতে একা হয় মানুহ একেজনী। আকৌ এবাৰ শুনকচোন, আসাম চৰকাৰে হামনে বাত কিয়া হয় কি ও আইডেন্টিফাই কৰে আসাম কে কোই জাগা মে মদদ কৰে। আসাম অৰুণাচল হাম সব ভাই ভাই হে তো আপ হামাৰা মদদ কৰে। আসাম মে ভি প্ৰেছৰ তো হে হাম জানতে হে, लेकिन असम के मुख्यमंत्री हिमंत बिस्व शर्मा जी से भी बात किया, होम मिनिस्टर अमित शाह जी ने भी बात किया है कि किसी तरह से कहीं जगह ढूंढ के चकमा हाजुंग को सेटल कराने में हमारा मदद करे। मैं तो यू कहने ना जे बहा बोले डॉक्टर हिमंत बिस्व शर्मा डांगरिया पूरा चकमा हाजुंग बहा बोले तो कहें नहीं। मैं एपील कर बेलेग बेलेग स्टेटत भी एटा ऑप्शन विचारिले भाल। একেজনেই মানুহ কিৰেণ ৰিজিজু, খালি দুটা দিনৰ দুটা বিপৰীত ভাষ্য। যোৱা 17 এপ্ৰিলৰ কথা, সংবাদমেল সম্বোধন কৰি কিৰেণ ৰিজিজুৱে কৈছিল অৰুণাচলৰ চাকমা হাজং শৰণাৰ্থীসকলক লৈ যোৱা 3 বছৰৰ পৰা তেখেতসকলে চলাই থকা অন্তহীন চেষ্টাৰ কথা। স্পষ্টভাৱে কৈছিল শৰণাৰ্থীসকলক অসমত সংস্থাপিত কৰিবৰ বাবে অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ সৈতে হোৱা আলোচনা আৰু সিদ্ধান্তৰ কথা, য'ত উল্লেখিত হৈছিল কেন্দ্ৰীয় গৃহমন্ত্ৰীৰ নামো। हमने अभी लगभग 3 साल से ट्राई कर रहे हैं, कुछ कुछ प्रोफेशनल जगह भी आइडेंटिफाई किया है, लेकिन वहां क्योंकि जहां एरिया एलोकेट करेगा वहां भी तो लोकल आदमी है तो उनका भी रेजिस्टेंस होता है, तो वहां भी कुछ पैकेज वर्कआउट करना पड़ेगा। इसलिए चकमा हाजों को जैसे बाहर से जो आया है क्रिश्चियंस, हिंदूज, बुद्धिस्ट, जैन, पारसी, ये जो माइनॉरिटी है पाकिस्तान, बांग्लादेश, अफगानिस्तान से, सबके लिए कहीं ना कहीं जब आइडेंटिफाई हो जाएगा हम लोग भी मदद करेंगे, तो उनको जाने के लिए हम रिक्वेस्ट करेंगे। कुछ चकमा लोग एग्री भी किए हैं, कुछ लोग रेजिस्ट कर रहे हैं, लेकिन कानून बन गया है, अब अरुणाचल में बैठ के तो सिटीजनशिप तो मिलेगा नहीं। किरेन रिजिजुर हे भाइसर पिसत अहम गुरुजी उठिसिल, प्रतिक्रिया व्यक्त करिसिल अहम मुख्यमंत्री, स्पष्टीकरण दिसिल चकमा हाजक नहय, কথা হৈছিল অৰুণাচলত থকা মৰাণ মটক আদিৰ সংস্থাপনৰ কথাহে। অৰুণাচল চৰকাৰৰ লগত আমাৰ এটা আলোচনা চলি আছে যে অৰুণাচলত বাস কৰা মৰাণ মটক আৰু 2-4 যি আহোম সম্প্ৰদায়ৰ লোক আছে, চুতীয়া সম্প্ৰদায়ৰ লোক আছে, তেওঁলোকক অসমৰ স্থায়ী নাগৰিকত্ব দিয়া আৰু সেই বিষয়টোৱে আমাৰ লগত আলোচনা চলি আছে। হাজঙৰ বিষয়টো ক'ৰ পৰা আহিলে, কেনেকৈ আহিলে, এই বিষয়টো মোৰ নলেজত নাই। কিন্তু শাসক পক্ষৰ দুজন শীৰ্ষ নেতাৰ বিপৰীতমুখী প্ৰতিক্ৰিয়াক লৈ অসমত অব্যাহত আছিল তীব্ৰ প্ৰতিক্ৰিয়া, আৰু এতিয়া ৰাজনীতিকৰ 100% ধৰ্ম ৰাখি সম্পূৰ্ণ পাভলুটি মাৰিলে কিৰেণ ৰিজিজুৱে। অসমত শৰণাৰ্থী সংস্থাপন কৰিব লাগে বুলি হেনো কোৱাই নাছিল ৰিজিজুৱে। মই তো এইটো কোৱানে না যে অসমত বহা বোলে ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া পূৰা চাকমা হাজং বহা বোলে এইটোতো কোৱাই নাই। পিছে ৰিজিজু ডাঙৰীয়া, 17 এপ্ৰিলৰ দিনা আপুনি কোৱা কথাখিনি নিজে এবাৰ শুনকচোন। চাইলেণ্টলি ইয়ে কাম কিয়া হয়, লেকিন আপলোক যে পুছি ৰহে তো আপ ইছলে মই ইয়ে ইণ্ডিকেশ্যন দে ৰহা হুঁ, আসাম চৰকাৰে হামনে বাত কিয়া হয় কি ও আইডেণ্টিফাই কৰে আসাম কে কোই জাগা মে মদদ কৰে। আসাম অৰুণাচল হাম সব ভাই ভাই হে তো আপ হামাৰা মদদ কৰে। असम में भी प्रेशर तो है हम जानते हैं। रिजिजुर मते অসমৰ মুখ্যমন্ত্ৰীৰ ভাৱমূৰ্তি ম্লান কৰিবৰ বাবে এয়া দুষ্ট চক্ৰৰ অপচেষ্টা। সিএম সাহেবৰ ইমেজ তো ইমান ভাল, কাম কৰা মানুহ, তাৰ ইমেজ ডিষ্ট্ৰয় কৰিবলৈ কোনোবা এটো বদমাছি যি কৰিছে মই এটো কনডেম কৰিছো। এনেকা বদমাছি, ৰং নিউজ এটো ফেলাব নালাগে।
ৰিজিজু ডাঙৰীয়া, আপুনি যিমানেই ইউটাৰ নামাৰক কিয়, যিমানেই মিথ্যাচাৰৰ আশ্ৰয় নলওক কিয়, ভিডিঅ' ক্লিপিংছে একো মিছা কথা নকয়। তেন্তে সত্যটো কি? যোৱা তিনিমাহ অসমৰ মুখ্যমন্ত্ৰীৰ লগত অসমত চাকমা হাজং শৰণাৰ্থী সংস্থাপনৰ ব্লু প্ৰিণ্ট ৰচনা কৰাটো নে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ ভাৱমূৰ্তি ম্লান কৰিব খোজাটো? দুয়োটা ক্ষেত্ৰৰে নায়ক কিন্তু কিৰেণ ৰিজিজুৱে। নতুন দিল্লীৰ পৰা প্ৰাঞ্জল প্ৰতিম দাসৰ সহযোগত ব্যুৰো ৰিপৰ্ট, প্ৰতিদিন টাইমছ।